তাৰপিছত এইকেইটা আমাৰ চুকুমুকু কেইটাক আকৌ চাফা কৰি দিব লাগে ন, সদায় চাফা কৰি দিয়া হয় ইহঁতক। চুকুমুকু চুকুমুকু ইহঁতৰ লগত কথা নাপাতিলে খুব ঠেহ পাতে দেই। চুকুমুকু চুকুমুকু ইহঁতে আকৌ বেলেগ আধা নাখায়, মানে সেই কিনা আধাটো নাখায়। আৰু চৰাইকেইটাৰ নাম কি বাৰু মই ভালদৰে নাজানো। আমাৰ কলিজাজনী লাগে বুলি কোৱাতহে আনি দিয়া হৈছিলে বাৰু দেই। আৰু এনেকৈ ইহঁতক চাফা কৰি দিয়া হ'ল। আকৌ এবাৰ বেলেগ পাই দিব লাগিব চুকুমুকু কেইটাক। চুকুমুকু ইহঁতে মোৰ লগৰী, আৰু যেতিয়া আমাৰ কলিজাজনী স্কুলত যায় ইহঁতে তাৰ লগত থাকোঁ, অলপ টাইম দিওঁ ইহঁতকো। পানীটো আকৌ চেঞ্জ কৰি দিম, আধাৰ আছে। নতুনকৈ পানী দিব লাগিব। এয়া ইহঁতক পানী দিলোঁ। অলপ সময় ইহঁতক বাহিৰত থওঁ বাৰু, এনেকৈ থ'ব বন্দী কৰি থ'ব বেয়া লাগে। আৰু এতিয়া ভিতৰত থৈ দিম মই ধুনীয়াকৈ। চুকুমুকু